হে ষ্টুডেণ্ট, আজিৰ ভিডিঅ'টোত আষ্টুৱে কণ্ডাক্ট কৰা যিটো আমাৰ ইঞ্জিনিয়াৰিঙৰ CEE এণ্ট্ৰেঞ্চ পৰীক্ষা হৈ গ'ল, তাৰে যিটো কাউন্সিলিঙৰ প্ৰচেছ হ'ব, মই এই ভিডিঅ'টোত তাৰে ওপৰতে ডিছকাছ কৰিম। চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। তো চোৱা, আষ্টুৱে অকল আমাৰ ইঞ্জিনিয়াৰিঙৰ এণ্ট্ৰেঞ্চটোহে অকল কণ্ডাক্ট কৰে, কিন্তু কাউন্সিলিং আষ্টুৱে কেতিয়াও কণ্ডাক্ট নকৰে। ইয়াৰ কাৰণে যিটো আমাৰ ডাইৰেক্টৰ অফ টেকনিকেল এডুকেশ্যন DT.Assam বুলি কেনে ৱেবছাইট আছে, তাত গৈ তোমালোকে কাউন্সিলিং কৰিব লাগিব, আৰু ইয়াৰ কাৰণে সম্পূৰ্ণ অনলাইন কাউন্সিলিং কৰিব লাগিব। এতিয়া কাউন্সিলিঙৰ সময়ত তুমি ফাৰ্ষ্ট কথা হ'ল কোনখন কলেজত, মানে কোনখন ইঞ্জিনিয়াৰিং কলেজত পঢ়িব বিচৰা, লগতে কি কি ব্ৰাঞ্চ বিচৰা সেইখিনি চিলেক্ট কৰিব লাগিব। কি মানে কি, যিটোৱে চোৱা, ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিলা, ধৰি লোৱা তুমি যোৰহাটত পঢ়িব বিচৰা আৰু কম্পিউটাৰ বিচৰা, তো ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ তেনেকৈ দিলা। ছেকেণ্ড প্ৰিফাৰেঞ্চ তুমি যিখন কলেজত পঢ়িব বিচৰা, মানে ফাৰ্ষ্টখন যদি মই এইখনত ছিট নাপাওঁ, তেনেহ'লে মই এইখনত ছিটটো পালেও হ'ব, কিন্তু মোক কম্পিউটাৰ ব্ৰাঞ্চটোৱে লাগিব। তো তুমি ছেকেণ্ড প্ৰিফাৰেঞ্চত তেনেকৈ নেক্সট এখন কলেজ চিলেক্ট কৰিবা, আৰু লগতে ব্ৰাঞ্চটো চিলেক্ট কৰিব পাৰা। তুমি ব্ৰাঞ্চটো চেঞ্জো কৰিব পাৰা, যে তুমি কম্পিউটাৰ পঢ়িবৰ কাৰণে ধৰি লোৱা ফেমিলি প্ৰেছাৰত তুমি কম্পিউটাৰ ল'ব বিচাৰিছা, কিন্তু তোমাৰ মেকানিকেল পঢ়িবৰ কাৰণে মন আছে, তো তুমি ছেকেণ্ড প্ৰিফাৰেঞ্চত মেকানিকেল দিব পাৰা। তেনেকৈ তোমালোকে প্ৰিফাৰেঞ্চ দিব লাগিব, ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড তেনেকৈ প্ৰিফাৰেঞ্চ দিলা। এতিয়া নেক্সট ষ্টেপ হ'ল যে তোমাৰ যিটো মাৰ্ক আছে ন, সেই মাৰ্কৰ ওপৰতে তেওঁলোকে তোমাক মানে ছিট এলট কৰিব। ধৰি লোৱা তোমাৰ যদি বহুত ভাল মাৰ্ক আছে, তেনেহ'লে তুমি যিখন ফাৰ্ষ্ট প্ৰিফাৰেঞ্চত কলেজ চিলেক্ট কৰিছিলা তাতেও নামটো আহি যাব পাৰে। ধৰি লোৱা তোমাৰ অকণমান মাৰ্ক কম আছে, তেনেহ'লে ছেকেণ্ড প্ৰিফাৰেঞ্চ বা থাৰ্ড প্ৰিফাৰেঞ্চত যিখন কলেজ চিলেক্ট কৰিছিলা তাতেও তোমাৰ নাম আহি যাব পাৰে। এতিয়া নেক্সট কথা হ'ল যে যোনদিনাখন ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব নহয়, সেইদিনাখন কিন্তু তোমাৰ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিয়া কলেজখনত যদি নাম আহিছে তথাপিও তুমি যাব লাগিব, বা ছেকেণ্ড বা থাৰ্ডত যদি নাম আহিছে তথাপিও তোমালোকে যাব লাগিব। যদি নোযোৱা তেনেহ'লে কিন্তু ছিটটো কেঞ্চেল হৈ যাব। আৰু চাগে ডকুমেণ্ট ভেৰিফিকেশ্যনৰ সময়ত 10,000, মানে একজেক্টলি মই ফিজটো ক'ব নোৱাৰোঁ, 10,000 12,000 মান তোমালোকে এটা ফিজ পে' কৰিব লাগিব। এতিয়া চোৱা, তোমাৰ ছেকেণ্ড লিষ্টত নাম আহিল, কিন্তু তোমাৰ ফাৰ্ষ্ট লিষ্টত পঢ়িবৰ মন আছিল বা বেলেগ এখন কলেজ চিলেক্ট কৰিবৰ মন আছিল, তেতিয়া তুমি ছিটটো লক নকৰিলে হ'ল, মানে ছিটটো একচেপ্ট নকৰি কেনে যেতিয়া ছেকেণ্ড কাউন্সিলিং হ'ব, তুমি ছেকেণ্ড কাউন্সিলিঙতো বহিব পাৰা। তো তেতিয়া যিটো ডকুমেণ্ট ভেৰিফিকেশ্যনৰ সময়ত ফিজ পে' কৰিছিলা, সেই ফিজটো অট'মেটিকলি তুমি ছেকেণ্ড ভেৰিফিকেশ্যনলৈকে ট্ৰান্সফাৰ হৈ যাব। তো তুমি আকৌ ছেকেণ্ড টাইম মানে ফিজ পে' কৰিব নালাগে। তোমাক ডকুমেণ্টছ কি লাগিব সেইখিনি মই স্ক্ৰীণতো দি দিম, স্ক্ৰীণশ্বট লৈ ল'ব পাৰা আৰু ভালকৈ মন দি শুনি লোৱা। তো কাউন্সিলিঙৰ সময়ত ডকুমেণ্টছ তোমাক কি লাগিব? CEE ৰেংক কাৰ্ডখন, ক্লাছ 10ৰ মাৰ্কশ্বিট, লগতে এজ প্ৰুফৰ কাৰণে এডমিট কাৰ্ডখন দিবা, 12ৰ মাৰ্কশ্বিট, PRC, যদি তুমি কাষ্টৰ পৰা বিলং কৰা তেনেহ'লে কাষ্ট চাৰ্টিফিকেট, NCL, পাছপৰ্ট চাইজৰ ফটো ৰিচেণ্ট দিবা, আৰু ছিগনেচাৰ, এই গোটেইখিনি স্কেন কৰি আপলোড কৰিব লাগিব। নেক্সটটো তোমালোকৰ ষ্টেপ হ'ব যে চইচ ফিলিং, য'ত নেকি তুমি কোনখন কলেজত পঢ়িব বিচৰা, ফাৰ্ষ্ট প্ৰিফাৰেঞ্চত এখন দিবা, ছেকেণ্ড প্ৰিফাৰেঞ্চত, তেনেকৈ তোমাৰ মাৰ্ক হিচাপত লাষ্ট ইয়াৰ কিমান মাৰ্ক গৈছিলে সেনেকৈ সেইবিলাক চাই কেনে দিবা। তো তুমি নেক্সট ষ্টেপত মানে কি কৰিব লাগিব, কলেজ চিলেক্ট কৰিব লাগিব, লগতে কোনটো ব্ৰাঞ্চ পঢ়িব বিচৰা সেইখিনিও চিলেক্ট কৰিবা, আৰু ব্ৰাঞ্চটো বহুত ভাবি চিন্তি চিলেক্ট কৰিবা, যে পিছত গৈ কিনে তোমাৰ মানে ইছৰাম মই এইটোহে ব্ৰাঞ্চ ল'লোঁ নেকি, তেনেকুৱা টাইপ ফিল এটা নহয়। তো ভাবি চিন্তি তুমি ব্ৰাঞ্চটো চিলেক্ট কৰিবা, আৰু গোটেইখিনি যেতিয়া কমপ্লিট হৈ যাব, যেতিয়া তোমাৰ এলটমেণ্ট লেটাৰখন পাবা, মানে সেইখন ডাউনলোড কৰি থৈ দিবা, কাৰণ তুমি যেতিয়া পাৰ্চনেলি মানে ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে এডমিশ্যনৰ টাইমত যাবা, তেতিয়া তোমাক কিন্তু এইখিনি মানে এলটমেণ্ট লেটাৰখন দৰকাৰ হ'ব। কাউন্সিলিঙৰ ওপৰত ক্লিয়াৰ এটা আইডিয়া হ'ল, আৰু ভিডিঅ'টো যদি অকণমান হ'লেও ইনফৰ্মেটিভ টাইপ লাগে তেনেহ'লে প্লিজ লাইক, শ্বেয়াৰ, আৰু কিবা ডাউট থাকিলে কমেণ্ট ছেকশ্যনত জনাবা, লগতে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। এণ্ড থেংকছ ফৰ ৱাচিং।